নমস্কাৰ, মই মৃগাংক মোহন দত্ত নিউজ 18 অসম নৰ্থ ইষ্টৰ অন্য এক সংস্কৰণ লোকেল 18 লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। অসমীয়া, অসমীয়াই কাম কৰিব নোৱাৰে, অসমীয়া ঠোঁটৰ পচলা, অসমীয়া লোকে কাম কৰি খাবলৈ লাজ পাৰে, কেৱল মাত্ৰ চৰকাৰ ওপৰত নিৰ্ভৰশীল অসমীয়া মানুহ অদ্যহাতেদি অসমীয়াই কেৱল বিচাৰে চৰকাৰী চাকৰি বুলি ভাবিছে নেকি? নহয়, আপোনালোকৰ এই মন্তব্য বা বহুতে ভবা কথাবোৰ ভুললৈ ৰূপান্তৰিত হৈছে, ভুললৈ ৰূপান্তৰিত হৈছে, কাৰণ কৰ্মৰ কাৰণে এক যেন কৰ্ম বিপ্লৱৰ বৰ্তমান সূচনা হৈছে। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীটো এতিয়া শিক্ষিত নিবনুৱাই কৰ্ম বিপ্লৱ গঢ়ি তুলিছে, তাকো গুৱাহাটী মহানগৰীৰ ফুটপাথত। হয়, মই বৰ্তমান উপস্থিত আছোঁ দীঘলীপুখুৰী। দীঘলীপুখুৰী এখন হৈছে স্পাইৰেল পটেটো, আৰু এই বিশেষ বিপণীখন এইকাৰণেই জনপ্ৰিয়, দুগৰাকীকৈ যুৱক যুৱতী তেওঁলোকে খুব সুন্দৰভাৱে বৰ্তমান গ্ৰাহকক আকৰ্ষণ কৰিবলৈ চেষ্টা কৰিছে। তেওঁলোকে খুব সুন্দৰভাৱে বিশেষ আলুৰ জৰিয়তে বিশেষ এক ব্যৱস্থা তেওঁলোকে হাতত ৰাখিছে, যি নেকি সম্পূৰ্ণৰূপে গুৱাহাটী মহানগৰীখন তেতিয়া জনপ্ৰিয় হৈ পৰিছে। ৰাজ্য সংবাদ মাধ্যমে বহুকেইটা বাতৰি প্ৰচাৰ কৰিছে, তেওঁলোকৰ জীৱন সংগ্ৰাম আছে, দুয়ো প্ৰেমত আবদ্ধ হৈছিল আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত দুয়োজনে মিলি দম্পতীহালে এনেধৰণেই তেওঁলোকে জীৱনটো যুদ্ধৰ জৰিয়তে আগুৱাই যাবলৈ চেষ্টা কৰিছে। আমি দেখুৱাই আছোঁ দীঘলীপুখুৰীৰ পৰা এইসমূহ দৃশ্যাংশ, আৰু এনেধৰণেই বৰ্তমান দেখিবলৈ পোৱা গৈছে তেওঁলোকক খুব সুন্দৰভাৱে তেওঁলোকে যি নিজৰ দায়িত্ব, সেই দায়িত্ব বা কৰ্তব্য খুব সুন্দৰভাৱে পালন কৰা পৰিলক্ষিত হৈছে। মই আপোনালোকৰ কাষলৈ আহিছোঁ, আপোনাৰ কাষলৈ আহিছোঁ। এক জীৱন যুদ্ধ নতুনকৈ যাত্ৰা আৰম্ভ হৈছে, কেনেধৰণে কি হ'ল বনাই আছে, কিন্তু তাৰ মাজতে আমি কিছু কথা পাতি যাওঁ। একচুৱেলি মোৰ ঘৰ লখিমপুৰত হয়, মানে মানস প্ৰতিম চুতীয়া, লখিমপুৰ হাৰমতি, মানস প্ৰতিম চুতীয়া চুতীয়া হয়। মই 5 বছৰ আগতে মই ওলাই আহিছিলোঁ গুৱাহাটীলৈ মই ITI কৰিবৰ কাৰণে। ITI মই ইলেক্ট্ৰিচিয়ান আপোনাৰ ৱাৰমেন ডিপাৰ্টমেণ্টত 2 বছৰ ডিপ্ল'মা কৰিলোঁ। কৰি থাকোঁতেও মই মোৰ ৱাইফ, এতিয়া যিজনী মোৰ ৱাইফ, তেওঁক লগ পাইছিলোঁ মই ফেচবুকৰ জৰিয়তে। তেওঁলোকৰ তাই মোৰ একচুৱেলি ফ্ৰেণ্ড আছিলে ফাৰ্ষ্টতে, তাৰপিছতে তেনেকৈ আমাৰ 5 বছৰ আগতে, 5 বছৰ আগতে চিনাকি নহয়, আমাৰ 4 বছৰ হৈছে চিনাকি হোৱা, তাৰপিছতে 4 বছৰ আগতে আমাৰ চিনাকি আৰু। তাৰপিছত চিনাকিৰ পাছত মই বহুতকেইটা জবো কৰিলোঁ, আৰু আপোনাৰ ইয়াতে প্ৰাইভেট ITI কমপ্লিট হোৱাৰ পিছত, আৰু জব কৰি পিনি মই একচুৱেলি ছেটিছফাই নহয়, মানে কিয় মই বেলেগক টাইম দিব নিবিচাৰোঁ, মই যিখিনি টাইম দিম মই নিজৰ কাৰণে টাইম দিব বিচাৰোঁ। আমাৰ মানুহে জব বিচাৰিছোঁ, জব বিচাৰে, কিন্তু মই মোক জব নালাগে, মানে মই কৰিছিলোঁ, কিন্তু ITIটো যিহেতু মই পঢ়িছোঁ যেতিয়া, মইতো সেইটোৰ এটা চাব লাগিব কেনেকুৱা টাইপৰ মোৰ এটা এক্সপিৰিয়েঞ্চৰ কাৰণে মই জবটো কৰিছিলোঁ। কিন্তু হাৰমতিৰ পৰা মানস ওলাই আহিলে ITI কৰিবলৈ, তাৰপিছত মানস প্ৰেমত আবদ্ধ হ'ল, হয় নহয়, তাৰপিছত বিবাহ পাশত আবদ্ধ হ'ল, দুয়োজন সিংহ ৰাখি, হয় নহয়, তাৰপিছত কেনেধৰণে আগবাঢ়িছে জীৱনটো, কথা পাতি আপোনালোকৰ কথা পাতি। হয়, আগবাঢ়িলে মানে আমাৰ দুটাৰ মাজতে একচুৱেলি বহুত আণ্ডাৰষ্টেণ্ডিং আছে, মানে যিকোনো এটা কাম কৰিলেও আমি যেতিয়া কেতিয়াবা লগ কৰাৰ প্লেনিঙো কৰোঁ, প্ৰত্যেকটো মুহূৰ্তত আমাৰ মানে আগতীয়াকৈ এসপ্তাহৰ আগৰ পৰা প্লেনিং, মানে যিকোনো কাম এটা, তো সেইটোতে যেতিয়া আমি এসপ্তাহৰ আগতে প্লেনিং কৰোঁ, তো সেইটোতো অবভিয়াছলি বহুত এটা বেলেগ প্লেনিং হৈছে আৰু, একেলগতে কৰিম। আৰু তাইও ক'লে জব কৰিনো কিমান দিন কেনেকৈ হেৰি কৰিম, প্ৰাইভেট জব এটাতো কৰি মানে হেৰি কৰিব নোৱাৰি, আৰু দৰমহাও কম, আৰু তাৰপিছতে আপোনাৰ গভৰ্ণমেণ্ট এপ্লাই কৰিছোঁ, কিন্তু এপ্লাই কৰাৰ পিছত ইমান পোৱা হেৰি কৰোঁ ছাকচেছ হোৱা নাই আৰু, তো তাৰপিছত ভাবিলোঁ এটা বেলেগ কিবা চেষ্টা কৰোঁ, তাৰপিছতে এই ষ্টলখন মই ষ্টাৰ্ট কৰিলোঁ আৰু। এখন কিমান টকা বাজেটে প্ৰথম প্ৰথম কৰা? মোৰ ফাৰ্ষ্ট মই 50,000 টকা মোৰ এটা পুঁজি আছিলে, সেই পুঁজিৰ পৰা মই 50,000 টকাৰে মই এখন সৰু ষ্টল বনাইছিলোঁ, আৰু সেইখনৰ প্ৰফিটেৰে এখন মই ছেকেণ্ড ষ্টল, এখনটো পূৰা 1,00,000 টকা মই খৰচ কৰিছোঁ এখনৰ প্ৰফিটেৰে বনোৱা। হয়, মই মনীষাৰ কাষলৈ যাম, মনীষাই কিছু কাম কৰি আছে, আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিম। নতুন এটা যাত্ৰা আৰম্ভ হ'ল বিবাহ পাশত আবদ্ধ হোৱাৰ পিছত, আমাৰ লোক মানুহবোৰে কি হয় বিজনেছ কৰিবলৈ বেয়া পায়, আপোনালোকে ফুটপাথৰ পৰা আৰম্ভ কৰিছে, মানে একেবাৰে তলৰ পৰা। এটা বস্তু উদাহৰণ মই ডাইৰেক্ট দিব বিচাৰোঁ, এজন ছাকচেছ মানুহৰ বেকগ্ৰাউণ্ডটো সদায় আপুনি চাব, সদায় তলৰ পৰাহে ওপৰলৈ যায়। চাপ'জ আপুনি লক্ষ্য কৰিব, যিকোনো এটা নিউজ চেনেলৰ এজন ছাকচেছ মানুহৰ গোটেই হিষ্টৰিটো চালে আপুনি দেখা পায়ে চাগে, বা চবেই দেখা পায়ে, সদায় তলৰ পৰাহে ওপৰলৈ যায়, আৰু সেইটো কাৰণে মই তলৰ পৰা ফুটপাথৰ পৰা ষ্টাৰ্ট কৰিছোঁ, চাওঁ কিমানখিনি আগুৱাই যাব পাৰোঁ। হয়, মনীষা ওচৰলৈও মই আহিম, তুমি কিছু সহায় কৰি দিবা, হয় যদি সম্ভৱ হয়। কেনেধৰণে যাত্ৰাটো আৰম্ভ হ'ল?
ফার্স্টটো মানে আমার লগ পর যাত্রা ফার্স্টটো ফেসবুকের যোগেরে বারো তেনেকে তেতিয়া সাগে 19 আছিলে 2019 সন তারপর স্টার্ট হল তারপর তেনেকে আগবাড়ি গলো আমার লাভ স্টোরি মানে আগবাড়ি গৈছে আর ফার্স্ট ফ্রেন্ডস আছিল তারপর ভাল বন্ধুয়ে হলো তারপর অল্প আগবাড়ি গল প্রেমর সম্পর্ক হল লাহে লাহে মাহতেও গম পালে বা ঘর ফ্যামিলিও মানে গম পাই গল আর লাস্টত তারপর আমি যেটা বিজনেস স্টার্ট করলো অল্প আগবাড়ি আহিলো এটা ঘর ফ্যামিলিয়ে মানে সাপোর্ট করলে আর কলে তোমালে আগবাড়ি পারিবা যেটা ইমানখিনি এতালেকে আগবাড়ি আইসা লাইফত বা ভবিষ্যতে পারিবা তোমালে আগবাড়ি যাবলে পারিবা এটা বুঝছা বহুতে ভাবে প্রেম মানে কেবল টাকা লাগিব বিলাসিকতা লাগিব প্রেম হবলৈ হলে বিলাসী যেটা জীবন বা লড়াজনের ভাল টাকা থাকিব লাগিব সরকারি চাকরি থাকিব লাগিব তুমি কিয় পৃথক মই নাভাবো তেনেকে একচুয়ালি মানে চাকরি থাকলে যে জীবনত সুখ থাকিব সেটা কথা নহয় ভাল জব করে জব করা মানুহ সুখত নাই বলে মই ভাবো মই দেখিছো তেনেকুৱা ভাল জব করা মানুহ সুখত আছে বা অশান্তিত আছে ঘরত অশান্তি থাকলে ইমান টাকা থাকলেও লাভ নাই তো সবতকে ইম্পর্টেন্ট মরম ভালপোয়া প্রেম তো মরম ভালপাওয়া যত থাকিব তত সব মানে পয়সা না থাকলেও চলিব পারি ওই মানুষ ভাবে একটু ডাইলগ কোয়া কথা বলে ভাবে কিন্তু তেনেকুৱা নহয় বাস্তব কিন্তু তোমালকে দেখাইছা হয় ভালপোয়া থাকলে সব চলি যাব পারি মানে লাইফ কি কি পাই আমার ইয়াতে এটা আইটেম আছে স্পাইরাল পটেটো বহুখিনি লোক ইয়াতে আহিছে হয় কিন্তু কিমান মান গ্রাহক আহে কব গলে বহুত আহে 400-500 মান থাকে কিন্তু আহি যায় 400-500 মান লোক আহে আৰু এতিয়াতো আৰু অলপ ভাইৰেল হৈছে আৰু বেছি গৈ আহিব বহুতে ভাবে অসমীয়া ল'ৰা ছোৱালীয়ে ভাবে যে সংগ্ৰামটো লাগিব কেৱল মাক দেউতাকৰ টকাত তেওঁলোক চলি থাকে আৰু এতিয়া মই ক'ব বিচাৰিছোঁ যে মনীষা মানুহে নতুন এটা পদক্ষেপ দেখুৱাইছে ফুটপাথৰ পৰাই সংগ্ৰাম লাগিব জীৱনত কৰিবই যুঁজিবই লাগিব জীৱন যুঁজিবই লাগিব আৰু আগবাঢ়ি গৈছোঁ এতিয়া ঘরের টকাত চলাতকে নিজে চলাটো বেশি ভাল বলে ভাবো আমি নিজে এতিয়া মানে নিজে ইনকাম করে মিলি চলাটো বেশি ভাল লাগে আমার মানে ঘরের পর পয়সা লো চলাতকে ঘরের মা দেউতার তলত চলার নিচিনা হব তলত মানে কি মানে মা দেউতার পয়সা চলিবলে বহুতে করে কি কি করে এদিন মানে ইমান সরুতে আমি এনেকে বিয়া হয়েছো বা বহুতে ভাবে আমাক দেখি মানে আমি পলাই আইছো বা মানে তেনেকা ভাবে পলাই চলাই সরুতে বিয়া হয়েছো কিন্তু আসল কথাটা তেনেকা নহয় আমার মাহতে জানে আমাক যেখিনি মানুষে জানে সেখিনিয়ে জানে যে আসলতে কি হয়েছিল আমার তো প্রেমের সম্পর্ক আনুষ্ঠানিকভাবে স্বীকৃতি লাভ করে দেয় হ্যাঁ মূল বিষয়টো সেটাই কিন্তু এই বেয়া বেয়া যে কমেন্ট বুঝে আহে তেতিয়া আমার অকমান কষ্ট হয়ে থাকে না না আমি ভাব সেটা ইগনোর করো আমি কারণ দেখি হাঁহিহি উঠে যে মানুষ ইমান মানে মানে এজন দুজনের লগত হল বলি সবর লগতে মানু ভাবি লয় মানে তেনেকাটো নহয় নো মানে কি কব বিচাৰে একো নক তেলগ একো নক তেলগ মানে চিন্তাধারা মানে সবরে নিজর নিজর চিন্তাধারা থাকে তেলগর চিন্তাধারা তেলগর মানে তেলকে কমেন্টত দেখুয়াই দিয়ে যে তেলক কোনটো মানে গ্রেডৰ মানুহ বা কোনটো ধৰণৰ মানুহ কোনটো ডিজাইনৰ মানুহ কম পাই যোৱা যায় মানে তেওঁলোকৰ মতে মানে ওকে পলাই আহিছো এবো কাম ইটা কৰিব লাগিব মানে এবো কাম মানে আৰু পলাই হা মানুহে কৰে ভাল ভাল মানুহে নকয় মানে গুৱাহাটী অভিজ্ঞতা বা ফুটপাথৰ স্ট্ৰীট ফুডৰ অভিজ্ঞতা হয়তো তেওঁলোকৰ মতে নাই সাগে হয় নাই সাগে হেতু কাৰণে ভাবিছে তেনেকে মই খুদিব নাপাই সেই সকলৰ বাবে খুদিছো তেওঁলোকে সাগে চৰকাৰী চাকৰি কৰে ফোর্থ গ্ৰেড থাৰ্ড গ্ৰেড টেবুল মোচা কিবা কিবি কাম আপোনালোকৰ মাহে ইনকাম কিমান উপাৰ্জন কিমান তেওঁলোকৰ বাবে আনুমানিক কমসে কম তেওঁলোকতকে ভালকে চলি আছো বুলি কম আমি বহুত ভালকে বহুত ভালকে দুগুণ কেৱল মাত্ৰ এয়া আলু বিক্ৰী কৰিছে খুব সুন্দৰভাৱে আৰু দেখিছে কেনেকৈ বনাই আলু আৰু এনেধৰণে আলু বিক্ৰী কৰি পেলাই ফুড গ্ৰেড থাৰ্ড গ্ৰেড চাকৰি পোৱাতকৈ খুব সুন্দৰভাৱে মানস আৰু মনিকা চলিছে দুজন সিংহৰাশি মানুহ কাজিয়া পচন্দ নাই এতিয়ালৈকে নাই চাৰি বছৰ পাৰ হৈ গ'ল এতিয়ালৈকে নাই বাৰু চাৰি বছৰ পাৰ হৈ গ'ল কাজিয়া পচন্দ নাই সিংহ ৰাখি বুলি যে সিংহ ৰাখি বুলি যে কাজিয়া লাগিব লাগিব সেইটোতো এটা আমাৰ মানে বুজাবুজিৰ কথা ন আমাৰ নিজৰ আণ্ডাৰষ্টেণ্ডিং এইটো সিংহ ৰাখি হ'ল বুলি যে কাজিয়াই হ'ব বা সেইটো মই নাভাবোঁ মই ইমান মানে মানুহে যে কয় যে পাপ যোৰা একদম মিলিছে তেনেকুৱা নকওঁ বাৰু আমি মানুহৰ মুখ লাগি যাব তেনেকুৱা নহয় নিজে মানে বুজাবুজি থাকিলে চব চলি যায় মানে মানে কিবা এটা যদি প্ৰব্লেমো থাকে বা কিবা ভুল বুজাবুজিও থাকে তো বুজাবুজিৰ মাজত চলাব পাৰি কাজিয়া কৰিলেও নাই এনেকুৱা একো নাই আমাৰ মাজত মানক নতুন প্ৰজন্মটোক কি ক'ব বিচাৰে আপুনি নতুন প্ৰজন্মটোক এটাই ক'ম আপোনালোকৰ এই চৰকাৰী চাকৰি বা প্ৰাইভেট জব চাকৰি বিচাৰি মেলি হাবাথুৰি নেখাই মেলি
কিবা এটা বাহিৰত ষ্ট্ৰীট অকল যে ষ্ট্ৰীট বুলিয়ে নহয় যিকোনো বহুত ধৰণৰ বিজনেছ আছে, অকল যে ফাষ্টফুডৰে বিজনেছ বুলি নহয়, বহুত ধৰণৰ বিজনেছ বহুত ধৰণৰ আছে। তো মানে বিজনেছ লাইনত বহুত মানে আপুনি যিটো চাকৰি কৰি মানে যিখিনি ইনকাম কৰিব তাতকৈ এটা ভাল মানে টকা আপুনি মাহত ইনকাম কৰিব। আৰু এইটো কাৰণে ফুটপাথতো ওলাই আহিব পৰা নাই বুলি চবকে, তো বিজনেছ লাইনত যাব পাৰে মানে যাব পাৰে। সংস্থাপন দিছিলোঁ এজনক, তেওঁ ঘৰলৈ গৈছে, তো আকৌ নতুন এজন এইকেইদিনতে আহি আছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এয়া আছিল মানস আৰু মনীষা। মানস আৰু মনীষাই খুব সুন্দৰভাৱে বুজাই দিলে সঁচা প্ৰেম কি, সঁচা প্ৰেমে কেতিয়াও যে কেৱল মাত্ৰ টকাই নিবিচাৰে, সঁচা প্ৰেমে যে এটা গভীৰ নিবিড় বা এক যে নিবিড় সম্পৰ্ক যি প্ৰেমৰ জৰিয়তে ইজনে সিজনক এক সঁচা অংকৰে ভাল পায়, তেওঁলোকে বা পথ পথৰ জৰিয়তে তেওঁলোকে উপাৰ্জন কৰিবলৈ চেষ্টা কৰিছে, ষ্ট্ৰীট ফুডৰ জৰিয়তে তেওঁলোকে উপাৰ্জন কৰিবলৈ চেষ্টা কৰিছে। গতিকে মানুহে মানসিকতা সলনি কৰিব লাগিব। এনেধৰণে বহুখিনি লোক আছে মানস আৰু মনীষাৰ দৰে যিসকলে দিনে ৰাতিয়ে এনেধৰণে কষ্ট কৰে, কিন্তু এইটো কথা সঁচা যে এগৰাকী চৰকাৰী চাকৰিয়ালে যিমান উপাৰ্জন কৰে তাতকৈ এওঁলোকে বহুত বেছি পৰিমাণৰ টকা উপাৰ্জন কৰে। বৃত্তি সৰু হ'ব পাৰে কিন্তু উপাৰ্জন যথেষ্ট বেছি হ'ব পাৰে। গতিকে আমি নিউজ 18 অসম নৰ্থইষ্টৰ দৰ্শকসকলক আজি এইসমূহ দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। ৰাজ্যৰ ভিন্ন প্ৰান্তত এনেধৰণৰ লোক আছে যিয়ে নেকি জীৱন সংগ্ৰামৰ কথা কয় বা বহুখিনি সংগ্ৰামেৰে জীৱনটো আগবাঢ়িবলৈ চেষ্টা কৰে, কিন্তু বহুলোকে ইগন'ৰ কৰে, অৱহেলা কৰে। আমাৰ সমাজত এনেকুৱা ধৰণৰ প্ৰচলিত হয় যে এইসকল মানুহ একেবাৰে নগণ্য মানুহ, কিন্তু এইসকল মানুহ নগণ্য নহয়, এইসকল ব্যক্তিৰ উপাৰ্জন আপোনাৰ মোতকৈ বহুত বেছি।